दोस्तो আজিৰ এটা নতুন ভিডিঅ'লৈ আকৌ এবাৰ আপোনাক স্বাগতম জনাইছো। আজি মই আপোনাৰ লগত আলোচনা কৰিম Realme 6i মোবাইলটোৰ বিষয়ে। আৰু এই মোবাইলটোৰ দাম কিমান হ'ব, আমাৰ ভাৰতত কেতিয়া লঞ্চ হ'ব, কেনেকৈ হ'ব এই মোবাইলটো, সকলোখিনি কথা আজি আপোনাৰ লগত আলোচনা কৰিম। আহক তেনেহ'লে দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট। Realme যদি মই ক'ব যাওঁ Realme 6 বা Realme 6 Pro, তেতিয়াহ'লে সেই মোবাইলকেইটা বহুত ধুনীয়া আছিল আৰু লঞ্চ কৰিছে এটা Realme 6i বুলি। আৰু যদি আপুনি চাব যে ইয়াত আপুনি প্ৰচেছৰ পাব Helioৰ আপুনি G90 মানে MediaTekৰ প্ৰচেছৰ Helio G90T প্ৰচেছৰ পাব। ইয়াত যদি আপুনি চাব যে ডিসপ্লেৰ যিটো ৰিফ্ৰেছ ৰেট, যিটো ৰিফ্ৰেছ মোড হ'ব আপোনাৰ 90 GHz চলিব। আৰু এই ডিসপ্লেখন আপুনি চাব গেম চেম খেলৰ কাৰণে মানে আপোনাৰ বহুতখিনি ভাল হ'ব। আৰু ইয়াতে যদি মই ক'ব যাওঁ এই মোবাইলটো দুটা কালাৰত মানে লঞ্চ কৰিব সিহঁতে, আপোনাৰ এটা ব্লেক কালাৰ থাকিব, এটা হোৱাইট কালাৰ থাকিব। সিহঁতে জনোৱা মতে বাকী আপোনাৰ যিটো প্ৰচেছৰ আছে সেইটো বহুত অক্টাকৰ প্ৰচেছৰ হ'ব। বাকী প্ৰচেছৰটো আপোনাৰ 12 নেনোমিটাৰত কাম কৰিব, মানে 2.5 GHz স্পীডত এইটো কাম কৰিব। বাকী যদি মই এতিয়া চাৰ্জৰ কথা ক'ব যাওঁ, কিয়নো আমাৰ চাৰ্জটো বহুত ইম্পৰ্টেণ্ট, কিয়নো মোবাইলটো আজিকালি সোনকালে চাৰ্জ হ'ব লাগে। বাকী যিয়ে নহওক কিয় মোবাইলটো সোনকালে চাৰ্জ হ'ব লাগে। আৰু যদি চাব লাগে সেইটো 30 ৱাটৰ আপুনি এটা চাৰ্জাৰ পাব, মানে 30 ৱাট ছাপোৰ্ট কৰিব আপোনাৰ মোবাইল। এই মোবাইলটো 30 ৱাট ছাপোৰ্ট কৰিব। আপোনাৰ বাকী যিবিলাক নৰ্মেল মোবাইল আছে তাতকৈ অলপ হ'লেও আপোনাৰ সোনকালে ফাষ্ট চাৰ্জিং থাকিলে অলপ ভাল আৰু সোনকালে মানে চাৰ্জ হয়। বাকীখিনি কাম আপুনি জানে, গেম চেম খেলোতে সোনকালে চাৰ্জ হয় বা সোনকালে চাৰ্জ দিব পাৰিলে সোনকালে ভাল। যদি আমি Realme 6 বেটাৰীৰ কথা ক'ব যাওঁ, মানে পাৱাৰফুল বেটাৰী লাগিব ন, আপুনি 30 ৱাট চাৰ্জত ছাপোৰ্ট কৰিলে 4300 mAhৰ আপুনি বেটাৰী পাব, মানে 4300 mAhৰ বেটাৰী ইয়াত চাৰ্জ কৰিব পাৰিব আপুনি। 30 ৱাট চাৰ্জাৰ দিয়ে চাৰ্জ কৰিব পাৰে, মই ভাবোঁ বহুত সোনকালে চাৰ্জ হ'ব। বাকী ইয়াৰ দামটো বাৰু কিমান হ'ব, এতিয়া দামটোৰ কথা মই ক'ব নোৱাৰিম, কিয়নো এতিয়া দামটো লঞ্চ হোৱা নাই মোবাইলটো। আৰু 24 জুলাই তাৰিখে যেতিয়া লঞ্চ হ'ব 12:30 তেতিয়াহে ক'ব পৰা যাব, মানে সেই কোম্পানী যেতিয়া লঞ্চ কৰি দিব তেতিয়াহে সিহঁতে ডিচাইড কৰিব। কিন্তু সিহঁতে জনোৱা মতে বাকী যিবিলাক কথা গম পালোঁ, মানে আপুনি Realme 6 চাওক বা Realme 6 Pro, সেইটো এটা অলপ দামী মোবাইল আছিল। এইটো কিন্তু অলপ তাতকৈ মানে কম দামী হ'ব লাগে, মানে বাজেট ৰেঞ্জৰ হিচাপত কোৱা হিচাপত আপুনি এইটো অলপ সেই দুটা মোবাইলতকৈ কিছু কমত পাব লাগে। বাকীখিনি চাব গ'লে মানে সেই দুটা মোবাইলত যিখিনি ফেচিলিটি আছিল হয়তো তাৰে তুলনাত এই মোবাইলটো আপুনি অলপ সেই মোবাইলকেইটাতে কমত পাব পাৰে। কিয়নো বাকী যদি আপুনি নৰ্মেল লাইফত যদি এই মোবাইলটো কিনে তেতিয়াহ'লে আপুনি ভালে চলিব, সকলোবিলাক বস্তু ভালেই আছে ইয়াতে। আপুনি ডিছপ্লে চাওক, বেটাৰী চাওক, আপুনি সকলোবিলাক ভালে, যদি কালাৰ চাই আপুনি ব্লেক হোৱাইট সকলোবিলাক পাব। আশা কৰিছোঁ এতিয়া আপুনি বুজি পালে Realme 6i মোবাইলটো কেনেকুৱা হ'ব। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক বাটনত এটা লাইক কৰি দিব। আৰু যদি আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে আপোনাৰ মৰমৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। আজিলৈ ভিডিঅ'টোত এইখিনি, আকৌ এটা নতুন ভিডিঅ'ত আপোনাক লগ পাম বুলি আশা থাকিল। ধন্যবাদ, জয় হিন্দ।